কি মজা, জ্বলাটো মধ্যম হৈছে, জলকীয়াটো খাই দিওঁ, গৰম দিছে না বহুত, গৰমত একদম লাভাটো খালে গাটো অকণমান ঠাণ্ডা ঠাণ্ডা লাগি যায়। হেল্ল' বন্ধু বান্ধৱীসকল, আপোনালোকৰ কি খবৰ? মই ভাবোঁ যে আপোনালোকে ভালেই আছে আৰু মস্ত আছে আৰু হেপ্পী আছে বুলি মই ভাবিছোঁ। গতিকে মোৰ এটা নতুন অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোলৈ স্বাগতম জনালোঁ। আজি বৰ্তমান আঠুৱাৰে মাছ চাকি পেলাই কিছুমান মাছ আনিছে, মই দেখুৱাবলৈ গৈ আছোঁ বৰ্তমান। আৰু লগতে আছে লাভাব টেঙা, লাভাব টেঙা এতিয়া গৰমৰ কাৰণে খুব ধুনীয়া আৰু আপোনালোকে খাই চাব কি টেষ্টি। আৰু এতিয়া হোৱা কাটি আছে, মই দেখাবলৈ গৈ আছোঁ বৰ্তমান, আপোনালোকে ভিডিঅ'টো চাওক। যদি মোৰ চেনেলত নতুনকৈ আহিছে নিশ্চয় ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু বেল আইকনটো দবাবলৈ নাপাহৰিব। গতিকে আপোনাৰ এটা বহুমূলীয়া ছাবস্ক্ৰাইবাৰে আমাৰ ভিডিঅ' বনোৱাত বহুত সহায় কৰে, গতিকে আপোনালোকে ছাবস্ক্ৰাইব নকৰাকৈ নাযাব আৰু বেল আইকন দবাব, যেতিয়া মই নতুন ভিডিঅ' আপলোড কৰোঁ তেতিয়া আপোনাৰ ন'টিফিকেশ্যন যায়। পাই দেখো কি কি মাছ পাইছে, কি কি নাই, আৰু লাভাব টেঙা কাটি আছে, মৌ খাম অলপ বৰ্তমান। একলৈ চাই থাকিব, স্কিপ নকৰাকৈ আহক। দেখিলে নহয় আপোনালোকে, ইয়াত দেখিছোঁ সৰু সৰু মাছ আৰু চেঙেলী মাছ আৰু ডাঙৰ মাছ এটা পাইছে, কি মজা একদম। আৰু লগত আছে লাভাব টেঙা, গৰমৰ কাৰণে লাভাব টেঙা খাবলৈ বহুত মজা হ'ব। ইয়াৰ কাটি আছে লাভাব টেঙা আৰু সকলোৱে এতিয়া খাম এতিয়া লাভাব টেঙা। লাভাব টেঙা, লাভাব টেঙা মোৰ ভাগৰ লাভাব টেঙা এতিয়া খাবলৈ গৈ আছোঁ। কি মজা, জ্বলাটো মধ্যম হৈছে, জলকীয়াটো খাই দিওঁ, গৰম দিছে না বহুত, গৰমত একদম লাভাব টেঙা খালে গাটো অকণমান ঠাণ্ডা ঠাণ্ডা লাগি যায়, লগতে বিৰাট ধুনীয়া লাগি আছে। আৰু লাভাব টেঙাটো বহুত মিঠা আছে, কি মজা লাগিছে খাবলৈ। দেখিছোঁ লাভাব টেঙা, আপোনালোকৰ খাবলৈ মন গৈছে চাগে, লোভ লাগি গৈছে ন, খাবলৈ মন আছে যদি আহি যাওক ইয়াত মিলনপুৰ শদিয়াত। মই বৰ্তমান মিলনপুৰ শদিয়াত আছোঁ। অঁ মা, কি মজা! এয়া কলপাতেদি মাছ পাতত দিছে আৰু মাছ পাতত দিয়া মাছ খাবলৈ বহুত টেষ্টি হয়, আপোনালোকে এবাৰ খাই চাবচোন, বিৰাট টেষ্টি হয়। ভাত ৰেডি হৈ গ'ল, এতিয়া মই খাওঁ। এয়া মোৰ ভাত বৰ্তমান, এয়া পাতত দিয়া মাছ আৰু এয়া পালেং শাক আৰু মাছৰ জোল আৰু এয়া গাজ আৰু বুটৰ চব্জি আৰু এয়া নেমু, এয়া নিমখ জলকীয়া আছে, এইবিলাক কণ কণ জলকীয়াবিলাক খাই মজা লাগে। আৰু খাই চাওঁ অকণ টেষ্টি কৰি চাওঁ কেনেকুৱা হৈছে জোল। পুৰা ধুনীয়া টেঙা টেঙা হৈছে, অকণমান গৰমৰ দিনত বহুত টেষ্টি লাগিছে, পুৰা মজা। এতিয়া আমি ভাত পানী খাই আজৰি হৈ গ'লোঁ, বিৰাট ধুনীয়া লাগিলে পালেং শাক আৰু মাছৰ জোলৰ লগত, বিৰাট টেষ্টি লাগিলে। আৰু মাছ সৰু সৰু মাছবিলাক আছিলে নহয়, এইযোৰ পিটিকা, মানে পিটিকা বনাই খালোঁ পাতত দিয়া, কি মজা একদম, খাই বিৰাট ইণ্টাৰেষ্ট লাগিলে। আজিৰ ভাত সাজ খাই বহুত টেষ্টি লাগিলে আৰু আপোনালোকে খাই চাবচোন কি টেষ্টি লাগে। লোকেল মাছ কিন্তু দেই, বজাৰৰ মাছ নহয় এইটো, লোকেল মাছ, বিৰাট ভাল লাগিলে। আৰু ভিডিঅ'টো বেছিকৈ দীঘল নকৰোঁ আৰু আজিলৈ ইমানতে সামৰণি মাৰিছোঁ। জয় আই অসম, জয় ভাৰত।